আজি মই কবলৈ গৈ আছো তোমালোকক শ্ৰী ৰামচন্দ্ৰৰ বিষয়ে। শ্ৰী ৰামচন্দ্ৰই কাক মাৰিছিলে তোমালোকে জানানে? জানো যুধিষ্ঠিৰ। ভুল, মুখতে ভুল। শ্ৰী ৰামচন্দ্ৰই ভাঙিছিলে ভৰি জৰাখণ্ডৰ ভৰি ভঙাৰ পিছতে আমাৰ আশীৰ উঠিছে বিয়া পাতিছে আমাৰ সীতাক। সীতাৰ বিয়াৰ খবৰটো গৈ পেলাই যেতিয়া সম্ৰাট আকবৰৰ ওচৰত, আকবৰ একদম প্ৰফুল্লিত হৈ গ'ল, আনন্দিত হৈ গ'ল। লগে লগে তেওঁ কৰিলে কি পকাত এনেকে এনেকে দে এনেকে হাতটো ভৰাই আপেল তুলাইছে নিউটনক বোলে বালক খা মংগল। সেই পিছতেই নিউটনে ওলালে আমাৰ ইলেক্ট্ৰিচিটি, হয় নে? গৌপনী বস্ত্ৰহৰণ কোনে কৰিছিলে? প্ৰভু বস্ত্ৰহৰণ কৰিছিলে দেউতা হনুমানে। অৰ্জুনে বস্ত্ৰহৰণ কৰিছিলে তেতিয়া নকুলে ইফালৰ পৰা নিজৰ মাকক মানে দ্ৰৌপদী খাৰি খাই বুজিলা? সুধিব লাগে, লিখ এতিয়া অৰ্জুনে বস্ত্ৰহৰণ কৰিছিলে।